নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ ফেচবুক পেজলৈ সকলোকে স্বাগতম জনাইছোঁ তো আজি আমাৰ ঘৰত খানাৰ আয়োজন আছিল তো এই দালি উতলি আছে ৰান্ধনীসকলে আহি ৰান্ধিছে ভাত ৰান্ধিব পানী দিছে তো আপোনালোকক দেখিবলৈ চেষ্টা কৰিলোঁ সেয়া হৈছে আলু আদা নহৰু এই জলকীয়া তোৰ অমিতা কেঁচা জলকীয়া মিঠাতেল এয়া হৈছে সৰু আলু তো আপোনালোকে সৰু আলু খাই ভাল পায় নে নাপায় কমেণ্ট কৰি নিশ্চয় জনাব তো আপোনালোকক খানাৰ আয়োজন কিছু দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে পিঁয়াজ এয়া হৈছে ভজা মাছ মাছখিনি কাইলৈ ভাজি থৈছিল এয়া হৈছে হাঁহৰ মাংস আজি হাঁহৰ মাংস অমিতাৰে বনাব তো কোমোৰ আৰু খাই ভাল লাগে এয়া ভাত হৈ গ'ল এয়া হাঁহৰ মাংস আটা ৰান্ধি আছে তো বিভিন্ন ধৰণৰ বস্তু আছে হাঁহৰ মাংস ব্ৰইলাৰ মাংস মাছ দালি সৰু আলু লেচেৰা ভাজা টেঙা এয়া হৈছে হাঁহৰ মাংসখিনি এয়া হৈছে দাইল এইবিধ ব্ৰইলাৰ মাংস আহি গ'ল এক কেঁচা ব্ৰইলাৰ এতিয়া আহিব ৰান্ধিব তেতিয়া ব্ৰইলাৰ মাংস ৰান্ধি আছে চাব পাৰে হাঁহৰ মাংস কাৰ কাৰ নিশ্চয় জনাবচোন হৈছে মাছ মাছৰ টেঙা এতিয়া ঠৈকা টেঙাৰে মাছ বনাইছে তো মাছ টেঙাৰে খাই ভাল লাগে আপোনালোকে মাছ কি টেঙাৰে খাই ভাল পায় নিশ্চয় জনাব এয়া থালিৰ পৰা কাঢ়ি আছে মাংসখিনি এতিয়া ভাত খাব সময় হ'ব তো বিলাব লাগিব এতিয়া চাহ খোৱা টাইম হৈ গ'ল তো চাহ খোৱাৰ কাৰণে মাহীয়ে চাহ আনিছে সেই চাহ জিলাপি ভুজিয়া নিমকি আমি খাম চাহ খোৱাৰ পিছত এয়া মাংসখিনি হ'ব আৰু হ'লে আৰু খাব লাগিব এতিয়া এতিয়া মাটিক্লাই গাড়ী চলাই আছে কিবা কৰি আছে সকলোৱে ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰি নিশ্চয় জনাব এয়া মানুহ আহি পালেহি আলহীবোৰ আহিব ধৰিছে লাহে লাহে আমাৰ মন্দিৰৰ চলালত গাড়ীবোৰ আহিলে এখন দুখনকৈ এতিয়া আলহীবোৰ লাহে লাহে আহি আছে চোতালত চেয়াৰবোৰ পাৰি থৈছোঁ এয়া হৈছে নেমু টেঙা নেমু ডেঙা কোনে কোনে খাই ভাল পায় কমেণ্টত জনাব এয়া সৰু সৰু লেচেৰা ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ